মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি পাৰমাণৱিক ভৰ মানে এটমিক মাছ আৰু আণৱিক ভৰ মলেকুলাৰ মাছ এই দুটাৰ বিষয়ে আমি বহুত কথা জানিব লাগিব। এতিয়া তোমালোকে চোৱা, মই তোমালোকক পদাৰ্থ কি বস্তু হয়, কোনবিলাক বস্তুক পদাৰ্থ বুলি কয় এইবিলাকৰ বিষয়ে অলৰেডি পঢ়োৱা গৈছে। আমি আজি বেলেগ এটা টপিক ষ্টাৰ্ট কৰিম। চোৱা, তোমালোকক মই আগতে পঢ়াইছিলোঁ যে পদাৰ্থৰ মূল উপাদান দুটাৰ নাম কি বুলি কৈছিলোঁ, পৰমাণু আৰু অণু বুলি কৈছিলোঁ, হয়নে নহয়? চ' এতিয়া তাৰমানে পদাৰ্থবিলাক একচুৱেলি কিহৰ দ্বাৰা গঠিত? পৰমাণু আৰু অণুৰ দ্বাৰা গঠিত, বুজি পাইছা? পদাৰ্থবিলাক কিহৰ দ্বাৰা গঠিত? পৰমাণুৰ দ্বাৰা গঠিত। আৰু পদাৰ্থৰ মূল উপাদান দুটাৰ নাম কি? পৰমাণু আৰু অণু। এইটো প্ৰশ্ন তোমালোকৰ আহিব পাৰে, এক নম্বৰ কথা। দুই নম্বৰ কথা, এতিয়া তোমালোকে চোৱা, এই যে আমাৰ পৰমাণু মানে পদাৰ্থ, যিটো সূক্ষ্ম কণাৰ দ্বাৰা পদাৰ্থবিলাক কি হয়, যিটো সূক্ষ্ম কণাৰ দ্বাৰা গঠিত হৈছে, তাক আমি কি বুলি কওঁ, পৰমাণু বুলি কওঁ। এতিয়া এই পৰমাণু বা অণুবিলাকৰ যিটো ভৰ আছে, এই ভৰটো অত্যন্ত কম, অতি কম হৈ গ'ল। চ' ইয়াৰ ভৰ ইমানে কম যে ইয়াক জুখিব পৰাটো বহুত টান হয়। কিন্তু আমি বাকীখিনি পঢ়াই আছোঁ বাৰু, এইখিনি শুনি লোৱা তোমালোকে, যে এটা পৰমাণুৰ ভৰ কিমান হ'ব পাৰে জানানে? ইমান্য 10^-24 গ্ৰামৰ পৰা ইমানৰ ভিতৰত থাকিব পাৰে, হৈ গ'ল। মানে তোমালোকে চোৱা, ইয়াত -24 আছে আৰু ইয়াত -22, মানে ইমানৰ পৰা ইমানৰ ৰেঞ্জৰ ভিতৰত ভৰ হ'ব পাৰে পৰমাণু এটাৰ। চ' তোমালোকে ভাবা, -24 আছে, তাৰমানে কিমান কম ভৰ হ'ব, হয়নে? চ' আমি জেনেৰেল ইনষ্ট্ৰুমেণ্টবিলাকেৰে এই ভৰটো আমি জুখিব নোৱাৰোঁ, কাৰণ এইটো বহুত একদমে কম ভৰ হয়। কিন্তু আজিকালি এটা টেকনিক উলিয়াইছে, সেইটো কয় ভৰ বৰ্ণালী মিতিৰ, ভৰ বৰ্ণালী মিতি মানে মাছ স্পেক্ট্ৰমেট্ৰি বুলি এটা, মাছ স্পেক্ট্ৰমেট্ৰিৰ সহায়ত আমি কি কৰিব পাৰোঁ, পৰমাণু আৰু পৰমাণু বা অণুৰ ভৰ সঠিকভাৱে আমি গণনা কৰিব পাৰোঁ। এতিয়া তোমালোকে এটা কথা বুজি পালা, পৰমাণু এটাৰ ভৰ যিমানেই সৰু নহওক কিয়, যিমানেই কম নহওক কিয়, আমি সেইটো সঠিকভাৱে জুখিব পাৰোঁ। কোনটো কিহৰ সহায়ত? মাছ স্পেক্ট্ৰমেট্ৰিৰ সহায়ত আমি জুখিব পৰা হৈছোঁ আজিকালি। আগতে পৰা নাছিল, এতিয়া আমি এইবিলাকৰ সহায় লৈ আমি পৰমাণু এটাৰ ভৰ আমি জুখিব পাৰোঁ। তো হৈ গ'ল, এতিয়া এইখিনি কথা ক'লোঁ। তাৰপিছত নেক্সট তোমালোকৰ চোৱা, ইয়াতে আমাক কৈছে যে মৌলটোৰ পাৰমাণৱিক ভৰ কি, যে কোনো মৌলৰ এটা পৰমাণুৰ ভৰেই হ'ল মৌলটোৰ পাৰমাণৱিক ভৰ, হৈ গ'ল। আনহাতে এটা পদাৰ্থৰ অণু এটাৰ ভৰেই হ'ব আণৱিক ভৰ। এইখিনি তোমালোকে মুখস্থ কৰিবা। চ' মই এইখিনি তোমালোকক দি দিলোঁ, আৰু তোমালোকে এই আজি বা কালিৰ ভিতৰতে 6-7টা ভিডিঅ' পাই যাবা। চ' ঠিক আছে।